নহ হতে ষ্টুডিঅত মপ্ৰিয়ংকা এটা বিশেষ শব্দৰ ব্যৱহাৰক লৈ উত্তপ্ত সদন সদনৰ ৰেকৰ্ডৰ পৰা প্ৰত্যাহাৰ হৈছে বিশেষ শব্দটো অধ্যক্ষৰ বিশেষ শব্দটো প্ৰত্যাহাৰৰ ঘোষণা কৰে বিৰোধীৰ তীব্ৰ প্ৰতিবাদৰ পিছতে নৰম বিশ্বজিৎ দৈমাৰী অধ্যক্ষৰ বিশেষ শব্দটো ব্যৱহাৰ কৰা বুলি বিৰোধীৰ প্ৰতিবাদ হুলস্থুলীয়া পৰিৱেশৰ বাবে দুবাৰ স্থগিত হয় সদন অৱশেষত অধ্যক্ষৰ প্ৰত্যাহাৰ কৰে সেই বিশেষ শব্দটো শব্দৰ ব্যৱহাৰক লৈ উত্তপ্ত হৈ পৰে সদন এটা বিশেষ শব্দৰ ব্যৱহাৰক লৈ এনেদৰে উত্তপ্ত হৈ পৰে সদন সদনৰ ৰেকৰ্ডৰ পৰা প্ৰত্যাহাৰ হয় সেই বিশেষ শব্দটো অধ্যক্ষৰ বিশেষ শব্দটো প্ৰত্যাহাৰ কৰে আৰু ঘোষণা কৰে বিৰোধীৰ তীব্ৰ প্ৰতিবাদৰ পিছতেই নৰম হয় বিশ্বজিৎ দৈমাৰী অধ্যক্ষৰ বিশেষ শব্দটো ব্যৱহাৰ কৰা বুলি বিৰোধীয়ে প্ৰতিবাদ কৰিছিল হুলস্থুলীয়া পৰিৱেশৰ বাবে দুবাৰকৈ স্থগিত হয় সদন অৱশেষত অধ্যক্ষই প্ৰত্যাহাৰ কৰে সেই বিশেষ শব্দটো সদনৰ পৰা দুই বিধায়কক নিলম্বন অধ্যক্ষৰ আজিৰ দিনটোৰ বাবে নিলম্বন হয় দুই বিধায়ক নিলম্বন বিধায়ক হুছেইন সিকদাৰ আৰু কমলাক্ষ দেৱ প্ৰকাশ্য সদনৰ মজিয়াত বহি প্ৰতিবাদ সিকদাৰ মাৰ্চেল লগাই উঠাই নিলে জাকিৰ হুছেইন সিকদাৰক সদনৰ পৰা দুই বিধায়কক নিলম্বন কৰা অধ্যক্ষই আজিৰ দিনৰ বাবে নিলম্বন কৰে দুই বিধায়কক নিলম্বন হৈছে বিধায়ক হুছেইন সিকদাৰ আৰু কমলাক্ষ দেৱ প্ৰকাশ্য সদনৰ মজিয়াত বহি প্ৰতিবাদ সিকদাৰৰ মাৰ্চেল লগাই উঠাই নিলে জাকিৰ হুছেইন সিকদাৰক মহানগৰীৰ কটাহবাৰীত ড্ৰাগছ জব্দ কৰা হৈছে ক্ৰাইম ব্ৰাঞ্চে জব্দ কৰে ড্ৰাগছ ভৰ্তি নটা টেমা ড্ৰাগছসহ আটক ছফিউল ইছলাম নামৰ সৰবৰাহকাৰী ড্ৰাগছ ভৰ্তি নটা টেমা জব্দ কৰিছে ক্ৰাইম ব্ৰাঞ্চে জব্দ কৰিছে এই ড্ৰাগছ ভৰ্তি নটাকৈ টেমা মহানগৰী কটাবাৰীত সংঘটিত ঘটনা ড্ৰাগছ সৰবৰাহকাৰীকো গ্ৰেপ্তাৰ কৰা হৈছে ছফিউল ইছলাম নামৰ সৰবৰাহীটোক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে অলিম্পিকৰ পুৰুষ হকীত ভাৰতৰ ব্ৰঞ্জৰ পদক জয় 41 বছৰৰ পিছত অলিম্পিকত ভাৰতৰ হকীত পদক জয় হৈছে 5-4 ব্যৱধানত জাৰ্মানীক পৰাস্ত কৰে ভাৰতে চলিত অলিম্পিকত ভাৰতৰ চতুৰ্থটো পদক লাভ খেলৰ অন্তিম 7 ছেকেণ্ডত জাৰ্মানীৰ পেনাল্টি কৰ্ণাৰ ব্যৰ্থ কৰি ভাৰতৰ বিজয় সুনিশ্চিত কৰে ভাৰতে প্ৰথম 5 মিনিটতে জাৰ্মানীয়ে গ'ল কৰি খেলখনত আধিপত্য বিস্তাৰ কৰিছিল 3-1 গ'লত পিছ পৰি আছিল ভাৰত কোৱাৰ্টাৰ টুৰ শেষৰ ফালে ভাৰতৰ হৰদীপ সিঙে দিয়ে এটা গ'ল আৰু তাৰ 2 মিনিট পিছতে হৰমনপ্ৰীতে আৰু এটা গ'ল দি স্ক'ৰ হয় 3-3 আৰু থাৰ্ড কোৱাৰ্টাৰ ৰূপিন্দৰৰ গ'লেৰে ভাৰতে অগ্ৰগতি লয় আৰু তাৰ 4 মিনিট পিছতে সিমৰনজিতে গ'ল কৰি ভাৰতৰ স্ক'ৰ 5-3 কৰে চতুৰ্থ কোৱাৰ্টাৰত জাৰ্মানীৰ এটা গ'লেৰে খেলখনৰ স্ক'ৰ 5-4 হয় আৰু শেষ মুহূৰ্তলৈ জাৰ্মানীয়ে প্ৰত্যাক্ৰমণ কৰিছিল যদিও ভাৰতে ৰক্ষণ বেহু খেদিব নোৱাৰিলে ভাৰতৰ 1980 চনৰ পৰা অলিম্পিকৰ হকীত ভাৰতে পোৱা নাছিল পদক আৰু তাৰ পূৰ্বে ভাৰতে 8টা সোণৰ পদক লাভ কৰিছিল অলিম্পিকত